মহানগরীত মুঠেই নিরাপদ নহয় যুবতী মহিলা এতিয়া আমি নিজকে সিকিউর বলি ভাবিব নোৱাৰো কারণ এতিয়া আমি নিজ ঘৰটো যাবলৈ ভয় লগা হৈছে ঘৰ সমূহতে যুবতীক শ্লীলতা হানি যুবকৰ ঘটনাক লৈ নিৰ্লিপ্ত দিশপুৰ আৰক্ষী ক্ৰমত অপৰাধীৰ ৰব্যভূমিত পৰিণত হৈছে গুৱাহাটী মহানগৰী ফুট গধূলিতে অকলে ওলাব নোৱাৰা হৈছে যুৱতী মহিলা কিন্তু এনে পৰিস্থিতিত আৰক্ষীৰ ভূমিকাই সৰ্বসাধাৰণক কৰিব পৰা নাই আশ্বস্ত প্ৰথমে সম্পাদিত ৰূপত চাওক এটা ভয়ংকৰ চিচিটিভি দৃশ্য এজন যুৱকে এগৰাকী যুৱতীক বলপূৰ্বকভাৱে পাছফালৰ পৰা ধৰি শ্লীলতা হানিৰ চেষ্টা কৰিছে তাৎক্ষণিক ঘটনাত দিক বিদিক হেৰুৱাই যুৱতীগৰাকীয়ে চিৎকাৰ কৰা দৌৰি পলাইছে লম্প যুৱকজন ঘটনা 13 ফেব্ৰুৱাৰীৰ নিশা প্ৰায় 9 বজাৰ নিজ কৰ্মস্থলীৰ পৰা আহি সন্মুখীন হোৱা ঘটনাৰ বৰ্ণনা দিলে যুৱতীগৰাকীয়ে তাৰপৰা যেনেকৈ বাইলেনত সোমাইছোঁ চাইছোঁ পাছফালৰ পৰা কোনোবা ওখকৈ ল'ৰা এজন মানে ফোনৰ কথা পাতি পাতি আহি আছে মোৰ পিছে পিছে তাৰপিছত মই যেতিয়া গেট পাব লৈছিলোঁ গেট খুলিব লৈছিলোঁ তেতিয়া মানে সি ফোনত কাৰোবাক কৈছে গেট পাইছেহি বুলি ফোন কাটি দিছে তাৰপিছত কটাৰ পাছত মোক পাছফালৰ পৰা ধৰিছে ধৰিছে মুখখন বন্ধ কৰি দিছে এটা হাতেৰে টানিছে মোক ভিতৰত সোমাব দিয়া নাই মই যেনে তেনে সোমালোঁ সোমোৱাৰ পাছত মই তলত পৰিলোঁ সি মোক চুচৰাই হ'লেও টানি হ'লেও লৈ যাব বিচাৰিছে যতে ততে মোৰ প্ৰাইভেট পাৰ্টছ মানে সি ধৰিছে টাচ কৰিছে আৰু যেতিয়া মানে চিঞৰিলোঁ মই তাৰপিছত লাইট চাইট জ্বলা দেখিলে মানুহ ওলাই থকা দেখিলে সি পলাই গৈছিল সমগ্ৰ ঘটনাক লৈ সেই নিশাই দিশপুৰ আৰক্ষীক এজন সন্দেহযুক্ত যুৱকৰ বৰ্ণনা দি এজাহাৰ দিছিল ভুক্তভোগী যুৱতীগৰাকীয়ে কিন্তু আৰক্ষীয়ে গোচৰটো ৰুজু নকৰাৰ লগতে অভিযুক্ত যুৱকজনক সোধা পোছা কৰি যাবলৈ দিলে পৰৱৰ্তী সময়ত আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ যুৱতীগৰাকীৰ পুলিচৰ ওচৰলৈ গৈছিলোঁ সেইদিনাই গৈছিলোঁ ৰাতি আপোনাৰ 12:30 বজাত গৈছিলোঁ 12:30 বজাত যোৱাৰ পাছত পুলিচে তেওঁকো মাতিছে আমিও গৈছোঁ তাৰপাছত এফ আই আৰ তাত দিয়া হৈছিলে কিন্তু এতিয়ালৈকে ৰেজিষ্টাৰ হোৱা নাই বোলে আৰু আজি গম পাইছোঁ এফ আই আৰ ৰেজিষ্টাৰ হোৱা নাই আৰু তেওঁক এৰি দিয়া হৈছে এই বাতৰি সংবাদ মাধ্যমৰ প্ৰচাৰ হোৱাৰ লগে লগে সম্বিত ঘূৰি আহিল দিশপুৰ আৰক্ষীৰ পুনৰ সন্দেহৰ ভিত্তিত বুবুল হুছেইন নামৰ এজন যুৱকক আটক কৰি সোধা পোছা কৰে চি চি টিভিৰ ফুটেজৰ ভিত্তিতো প্ৰকৃত অপৰাধীক বিচাৰি উলিয়াব নোৱাৰাত আৰক্ষীৰ দুৰ্বল স্থিতিকে পুনৰ প্ৰমাণ কৰিছে বীৰেঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট